অলিম্পিকত অঘটন ঘটাৰে পাকিস্তানৰ আৰশাদ নদীমে। পুৰুষৰ জেভলিন থ্ৰোত অবিশ্বাস্যভাৱে ৰচিলে অলিম্পিক ৰেকৰ্ড। দুৰ্জয় লক্ষ্যভেদি জয় কৰিলে অলিম্পিকৰ স্বৰ্ণ। 92.97 মিটাৰ দূৰত্বলৈ যাঠি দলিয়াই সকলোকে হতভম্ব কৰি তুলিলে পাক তাৰকা আৰশাদ নদীমে। ব্যক্তিগত খেলত সোণৰ পদক জয় কৰা আৰশাদ নদীম হৈছে পাকিস্তানৰ প্ৰথম খেলুৱৈ। পাকিস্তানৰ ক্ৰীড়া প্ৰেমীৰ মাজত উঠিছে আনন্দৰ লহৰ। পেৰিছ অলিম্পিক আৰম্ভ হোৱাৰে পৰা সকলোৰে চকু আছিল ভাৰতৰ নীৰজ চোপ্ৰাৰ ওপৰত। টকিঅ' অলিম্পিকৰ স্বৰ্ণ বিজেতা আৰু আন বহুতো প্ৰতিযোগিতাত সোণৰ পদক জয় কৰি নীৰজে নিজৰ শ্ৰেষ্ঠত্ব অক্ষুণ্ণ ৰাখিছিল। অৱধাৰিতভাৱেই নীৰজেই আছিল হট ফেভৰিট, কিন্তু ফাইনেলৰ দিনটো আছিল আৰশাদৰ। नहीं बिल्कुल कंपटीशन बहुत अच्छा था और वही है हर किसी दिन किसी एथलीट का दिन होता है। आज अरशद का दिन था। कभी जब बात करें टोक्यो की और बुडापेस्ट की, वहां पे अपना दिन था या एशियन गेम्स में अपना दिन था। तो हर एक एथलीट का जो बॉडी है वो एक एक उस दिन अलग ही उसमें होती है। हर चीज परफेक्ट होती है, जैसे अरशद की थी। সকলোৰে অলক্ষিতে আৰশাদে নিজকে সাজু কৰিছিল। যাঠি দলিয়াবলৈ আহি প্ৰথমটো প্ৰচেষ্টাতে বিফল হৈছিল আৰশাদ। নাৰ্ভাছ হৈ প্ৰথমবাৰত যাঠি দলিয়াবলৈকে নোৱাৰিলে আৰশাদে। সকলোৱে সন্দেহ কৰিছিল আৰশাদে নিজৰ সৰ্বোচ্চ দিব নোৱাৰিব, কিন্তু দৰ্শকৰ আশংকা দূৰ কৰি আৰশাদে দ্বিতীয় প্ৰচেষ্টাত সকলোকে আচৰিত কৰি ৰচিলে অলিম্পিকৰ নতুন অভিলেখ। 6'3" দীৰ্ঘদেহী পাহোৱাল আৰশাদে 92.97 মিটাৰ দলিয়াই ভংগ কৰিলে নৰৱেৰ আন্দ্ৰেছ থাৰ্কিছেনৰ 90.58 মিটাৰৰ ৰেকৰ্ড। 2008 বেইজিং অলিম্পিকত আন্দ্ৰেছে ৰচিছিল এই ৰেকৰ্ড। তো এথলেটিক্স মে মানে কাফি ইভেণ্টছ কিয়ে, জেছে কি ফোৰ থ্ৰোজ হে, শ্বাট পুট ভি মানে কিয়া, জেভলিন থ্ৰো, डिस्कस थ्रो, हैमर थ्रो, और मैंने लॉन्ग जंप, हाई जंप, ट्रिपल जंप, और इनके साथ साथ 100-200 गेम भी मैंने, ये इवेंट भी अल्हम्दुलिल्लाह किए। तो मैं अपने पाकिस्तान में बेस्ट एथलीट रहा अंडर डिवीज़न लेवल पे। तो उसके बाद फिर जो कोच थे मेरे, बेसिक रशीद अहमद साकी साहब, उन्होंने कहा कि यार सारा कुछ छोड़ दें, आप जैवलिन की तरफ आएँ, आपकी फिजीक अच्छी है। इसी तरह फिर मैंने एथलेटिक का आगाज़ स्टार्ट किया। আৰশাদ আজি পাকিস্তানৰ অলিম্পিক হিৰো, কিন্তু আৰশাদৰ জীৱন অতি সংঘাতময়। এজন নিৰ্মাণ শ্ৰমিকৰ পুত্ৰ 27 আৰশাদ, একো একোটা সময়ত এসাঁজ খাবলৈও হাহাকাৰ কৰিছিল আৰশাদৰ পৰিয়ালে। পিতৃ মহম্মদ আৰশাফৰ 7 সন্তানৰ তৃতীয় সন্তান আৰশাদ। তেওঁৰ ভাতৃয়ে সংবাদ মাধ্যমক জনোৱা মতে বছৰত এবাৰহে মাংস খাবলৈ পাইছিল তেওঁলোকে, সেয়াও কেৱল ঈদৰ সময়ত। পিতৃয়ে জনোৱা মতে গাঁৱৰ লোকে টকা পইচা তুলি আৰশাদৰ ভ্ৰমণৰ ব্যৱস্থা কৰিছিল বহুদিনলৈ। আনকি আৰশাদৰ দৰে এজন তাৰকাক পাকিস্তান চৰকাৰে উন্নতমানৰ সুবিধাও প্ৰদান কৰা নাছিল। লগতে আছিল কিলাকুটি, আঁঠু আৰু পিঠিৰ সমস্যা। কিন্তু আৰশাদ জন্মগতভাৱেই আছিল প্ৰতিভাধৰ, আৰু পূৰ্বেও সেয়া প্ৰমাণ কৰিছে আৰশাদে। 2022 কমনৱেলথ গেমছত আৰশাদে 90.18 মিটাৰ দলিয়াই স্বৰ্ণ জয় কৰিছিল। পেৰিছত পুনৰ নিজৰ শ্ৰেষ্ঠত্ব প্ৰতিপন্ন কৰিলে আৰশাদে। ডিস্কাস থ্ৰো ভি জো মেনে ইভেণ্টছ বতায়ে হ্যায়, ৱো মে কবি সিলভৰ হো ৰহা হুঁ, ব্ৰঞ্জ হো ৰহা হুঁ, জিতনে মেনে ইভেণ্টছ খেলে সাৰে ইভেণ্টছ মে আলহামদুলিল্লাহ মে কোই না কোই পজিশন লেতা থা অল পঞ্জাব মে। तो फिर 2015 में मैंने फिर अपना जॉब ज्वाइन की वापडा लेस्को, तो वहां से मेरा इंटरनेशनल गाज हुआ। উল্লেখযোগ্য যে পাকিস্তানে এবাৰ অলিম্পিকলৈ মুঠ 7 গৰাকী এথলিট প্ৰেৰণ কৰিছিল, কিন্তু বাকী 6 গৰাকীৰ এজনেও ফাইনেললৈ কোৱালিফাই নকৰিলে। একমাত্ৰ আৰশাদ নদীমে ফাইনেল খেলাই নহয় পাকিস্তানক একমাত্ৰ পদকটো উপহাৰ দিলে। উল্লেখযোগ্য যে নদীম আৰু নীৰজ খেলপথাৰত প্ৰতিদ্বন্দ্বী হলেও দুয়োজনৰ মাজত আছে খুব ভাল সম্পৰ্ক। আৰশাদে স্বৰ্ণ জয় কৰাৰ পিছত নীৰজৰ মাতৃয়েও দিছে অলেখ শুভেচ্ছা।
নীরজর দরে আর্শাদও তেওঁর পুত্র লেখিয়া বলে কই সরোজ দেবী আর্শাদক জানাই শুভকামনা। बड़ी खुशी देखते जी, बड़े खुश होकर देखते जी अंजमा, खुशी तो देखते कति। गोल्ड मेडल की पूरे देश को उम्मीद थी, सिल्वर आया तो क्या कहना? देखो जो तो बच्चे का खिलाड़ी दिन हुआ है जी, उतरा चढ़ाओ कभी किसी को गोल्ड है, बतेरे गोल्ड लेके आ रहा है जी, आज दूसरे को आएगा हमने उसकी भी कोई दिक्कत नहीं है जी, अच्छा है वो भी मारा बच्चा है, हमने गोल्ड में सिल्वर में कोई फर्क नहीं। স্বর্ণজয়ী আর্শাদর অসমৰ সৈতেও আছে সম্পৰ্ক, জীৱনৰ প্ৰথমখন আন্তঃৰাষ্ট্ৰীয় খেল গুৱাহাটীত খেলিছিল আর্শাদে। 2016 চনত গুৱাহাটীত অনুষ্ঠিত ছাউথ এছিয়ান গেমছত নীৰজ চোপ্ৰাৰ সৈতে একেলগে খেলিছিল আর্শাদে। সেই প্ৰতিযোগিতাত নীৰজে সোণৰ পদক আৰু নাদিমে জয় কৰিছিল ব্ৰঞ্জৰ পদক। গুৱাহাটীতে নাদিমে ভংগ কৰিছিল পাকিস্তানৰ ৰাষ্ট্ৰীয় অভিলেখো। पहले कंपटीशन नीरज चोपड़ा भाई के साथ खेला मैंने 2016 में इंडिया गुवाहाटी में, तो वहाँ पे अल्हम्दुलिल्लाह वही नीरज चोपड़ा भाई तब से माशाल्लाह जीते आ रहे हैं, और वहाँ पे मैंने फिर फर्स्ट टाइम अपने पाकिस्तान का रिकॉर्ड ब्रेक किया 78.33। न्यूज़ डेस्क रिपोर्ट, न्यूज़ 18, अहम नॉर्थ ईस्ट।